I'm graduating from up here to 150 rupees per month, up to 10 months, my 12,500, my legal sir, legal sir, my 5,000, but the legal sir, Janapa, graduation, that you put it. আরো ইমান টকা বছরে 12,500 কোটি। এবার মরিগাঁও জেলার মরিগাঁও মহাবিদ্যালয়ের এইচএস প্রথম ধন্যবাদ। এবার কামরূপ জেলার শরাইঘাট মহাবিদ্যালয় সাংসারী স্নাতক প্রথম বর্ষ নিরলা বড়োক আগবাড়ি যাবলৈ অনুরোধ জানাইছো। ধন্যবাদ। হারিয়ানা কোনো মহিলা রাষ্ট্রপতি আছে, মাননীয় রাষ্ট্রপতিগী মহিলা স্পিকার আছে না মহিলা, অসমৰ ফাইনেন্স মিনিষ্টাৰ ওচৰতে থকা ব্যক্তিগৰাকীও মহিলাই অযোধ্যা নিয়ন্ত্ৰণ কৰি, এনেকুৱা বহুত মহিলা আছে যাৰ সবলীকৰণ হ'ল, মানে মাক দেউতাকসকলে পঢ়াই তেওঁলোকক ডাঙৰ কৰিলে আৰু ডাঙৰ কৰাৰ পিছত তেওঁলোকে বিভিন্ন হয় অফিচাৰ হৈছে নহয় একে কথা পাতিছে হয়। সব মহিলা সব ছাত্ৰীবিলাকে এই বাইদেউ যে জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।